নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল আজি এই যি ভিডিও আছে এই ভিডিওটোত মই আপোনালোকক VAC অৰ্থাৎ ভ্যালু এডেড কোৰ্স যিটো আছে 4 ইয়াৰ আন্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰামৰ সেকেন্ড সেমিষ্টাৰৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে লৈ আহিছো যিটো কোৰ্স আছে কোৰ্সৰ নামটো হৈছে ট্ৰেড এণ্ড কমাৰ্চ ইন ইণ্ডিয়া এই যে VAC পেপাৰখন আছে পেপাৰখনৰ যিটো কোৰ্স আছে এই কোৰ্সটো আপোনালোকৰ বেলেগ নেম হ'ব পাৰে অৰ্থাৎ কাৰোবাৰ ট্ৰেড এণ্ড কমাৰ্চ ইন ইণ্ডিয়া থাকিব পাৰে কাৰোবাৰ এনভাইৰনমেন্টাল এডুকেশ্যন থাকিব পাৰে এই ভিডিওটোত মই অকল ট্ৰেড এণ্ড কমাৰ্চ ইন ইণ্ডিয়াৰ যি ইম্পৰ্টেন্ট কুৱেশ্যন আছে ইম্পৰ্টেন্ট কুৱেশ্যন কেইটা দিব বিচাৰিছো অন্য যদি কিবা পেপাৰ আছে আপোনালোকে কমেন্ট কৰি জনাব মই যিমান দূৰ পাৰো সিমান দূৰ প্ৰশ্নসমূহ দিবৰ বাবে চেষ্টা কৰিম ভিডিওটোৰ আৰম্ভণিতে ক'ব বিচাৰিছো যে এই যিসমূহ বিষয় আছে এই বিষয়সমূহৰ পৰীক্ষা এতিয়ালৈকে অনুষ্ঠিত হোৱা নাই গতিকে ইয়াৰ কোনো ধৰণৰ আগৰ প্ৰশ্নকাকতৰ আৰ্হি নাই গতিকে ইয়াত মই মোৰ ফালৰ পৰা যেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে বুলি ভাবিছো তেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ দিছো প্ৰশ্নৰ সংখ্যা অলপ বঢ়াই দিছো যাতে বেছি প্ৰশ্ন অহাৰ সম্ভাৱনা থাকে কাৰ আকৌ এবাৰ কৈছো যেহেতুকে আগতে এনেকুৱা ধৰণৰ বিষয়সমূহৰ পৰীক্ষা অনুষ্ঠিত হোৱা নাই নিউ এডুকেশ্যন পলিচি 2020 ৰ অধীনত এই পৰীক্ষা অনুষ্ঠিত হ'ব গৈ আছে গতিকে কুৱেশ্যন বিলাক কমন পঢ়িবও পাৰে নপঢ়িবও পাৰে আকৌ এটা কথা জনাব বিচাৰিছো যে এই যি প্ৰশ্ন আছে প্ৰশ্ন মই ইয়াত যেনেকৈ দিছো একে ষ্ট্ৰাকচাৰত নাহিবও পাৰে অলপ সলনি হ'বও পাৰে হয়তো আকৌ এই যিসমূহ প্ৰশ্ন আছে এই প্ৰশ্নৰ উত্তৰসমূহ যদি আপোনালোকক লাগে তেতিয়াহলে আপোনালোকৰ বাবে মিনিমাম চাৰ্জত মই এই প্ৰশ্নৰ উত্তৰসমূহ আপোনালোকক প্ৰভাইড কৰিম ডেসক্ৰিপচন বক্সত এটা WhatsApp গ্ৰুপৰ লিংক দিয়া থাকিব আপোনালোকে তাত গৈ কিনে কন্টাক্ট কৰিব পাৰিব নহলে প্ৰশ্নসমূহ লৈ আপোনালোকে নিজৰ ফালৰ পৰা উত্তৰ কৰিব পাৰিব পাৰে এতিয়া ইয়াত মই আপোনালোকৰ ইউনিট হিচাপত কুৱেশ্যন বিলাক দিছো কাৰণ মই আপোনালোকক ইয়াত দেখাব বিচাৰিছো ওকে ইয়াত যদি আপোনালোকে চাই আপোনালোকৰ যিসমূহ পেপাৰ আছে এই পেপাৰসমূহত ইউনিট ওয়াইজ নাম দিয়া আছে নাম্বাৰ দিয়া আছে যেনে প্ৰথম ইউনিটত 12 মাৰ্কস আছে গতিকে ইয়াৰ পৰা আপোনালোকৰ 5 মাৰ্কস বা 10 মাৰ্কসৰ কুৱেশ্যন কমন থাকিবই ইয়াত আপোনালোকৰ 14 মাৰ্কস ইয়াত আপোনালোকৰ ঠিক একে 5 বা 10 মাৰ্কসৰ কুৱেশ্যন থাকিব ইয়াৰ পৰা অৰ্থাৎ প্ৰতিটো ইউনিটৰ পৰা এটা লং কুৱেশ্যন থাকিব বা 5 মাৰ্কসৰ কুৱেশ্যন থাকিব হেহে মই আপোনালোকৰ কি কৰিছো ইউনিট হিচাপে আপোনালোকক যি প্ৰশ্নৰ উত্তৰ আছে আপোনালোকক প্ৰশ্নসমূহ দিছো এতিয়া ইউনিট 1 ৰ পৰা আপোনালোকে যদি চাই এতিয়া মই ইয়াত দুটা মিডিয়ামতে প্ৰশ্নসমূহ দিছো জাস্ট মই আপোনালোকক ইংলিছত কৈ যাম আপোনালোকে যদি আসামিজ মিডিয়ামটো চাব বিচাৰে ডেসক্ৰিপচন বক্সত তেতিয়া হলে আপোনালোকে WhatsAppত গৈ কিনে কমেন্ট কৰিব বা মই কমিউনিটি পোষ্টটো এই কুৱেশ্যন কেইটা দি দিম এতিয়া ইয়াত দিয়া হৈছে যি প্ৰথম প্ৰশ্ন আছে প্ৰথম প্ৰশ্নটো হৈছে ডিসকাস দা নেচাৰ এণ্ড স্কোপ অফ ট্ৰেড এণ্ড কমাৰ্চ হাউ দে ডিফাৰ এণ্ড হোৱাট আৰ দেয়াৰ প্ৰাইমাৰী ফাংচন ইন এন ইকনমি গতিকে এইটো এটা প্ৰশ্ন তাৰপিছত আছে এক্সপ্লেইন দ্য সিগনিফিকেন্স অফ ট্ৰেড এণ্ড কমাৰ্চ ইন ডেভেলপমেন্ট অফ এ নেশ্যনছ ইকনমি প্ৰভাইড এক্সাম্পল টু সাপোৰ্ট ইউৰ এনসাৰ নেক্সট যেটো প্ৰশ্ন আছিল যেটো পৰীক্ষাত আহিব পাৰে হেতু আছে ডেসক্ৰাইব দ্য ভেৰিয়াছ টাইপস অফ ট্ৰেড এণ্ড বিজনেसेस হাউ ডু ডোমেষ্টিক ট্ৰেড এণ্ড ইণ্টাৰনেশ্যনেল ট্ৰেড ডিফাৰ ফ্ৰম ইচ আদাৰ question number 4 provide an overview of trade and commerce in ancient India what were the key trade routes and commodities trade during that period ইয়াত আপোনালোকৰ ancient periodৰ কথা কোৱা হৈছে ইয়াৰ পিছত analysis the trade and commerce scenario in pre-independence India how did colonial policies impact Indian economy examine the change in trade and commerce in post-independence India what were the major economic reforms that influenced trade and businesses practice number 7 question discuss the growth and development in the primary sector of economy of Indian economy since independence what challenges does this sector face today ইয়াৰ পিছত যদি 8 নম্বৰ প্ৰশ্নটো চাব যায় তেতিয়াহলে ইয়াত আহিব ইভালুৱেট দা ডেভেলপমেন্ট অফ সেকেন্ডাৰী সেক্টৰ ইন ইণ্ডিয়া পোষ্ট ইণ্ডিপেন্ডেন্স হাউ হ্যাজ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কন্ট্ৰিবিউটেড টু ইকনমিক গ্ৰোথ 9 নম্বৰ কোৱেশ্চন assess the growth of tertiary sector in India over the past few decades what role does this sector play in the current
current economy. Here we said question number 10. Compare and contrast the development of primary, secondary and tertiary sector in India. How have these sectors interlinked and contributed to overall economic development? ইয়াত আপোনালোকক জনাব বিচাৰিছো যে কেতিয়াবা এনেকে এটা প্ৰশ্ন আহিব পাৰে যে টাৰ্চিয়াৰী সেক্টৰত বৰ্তমান মানুহৰ সংখ্যা বৃদ্ধি হৈ গৈ আছে ইয়াৰ কাৰণ হৰিব পাৰে এইটো মই প্ৰশ্ন ইয়াত দিয়া নাই কিন্তু মনত পৰিলে আপোনালোকক জনাই থৈ দিলো এতিয়া এই যে কিটা প্ৰশ্ন আছিল প্ৰশ্নকিটা 10 নম্বৰীয়া প্ৰশ্ন আছিল ইয়াত মই অসমীয়াত আপোনালোকক দি থৈ দিছো মই প্ৰশ্নকিটা কৈ নিদো আপোনালোকক পষ্ট কৰি স্ক্ৰিনশ্বট ল'ব পাৰে তাৰছত এইটো হৈছে আপোনালোকৰ 7 নম্বৰ 8 নম্বৰ 9 নম্বৰ আৰু 10 নম্বৰ প্ৰশ্ন ইয়াত নমম বুলি আহিছিল এটো আপোনালোক 9 নম্বৰ কোৱেশ্চন হ'ব ইয়াৰ পিছত আপোনালোক ফৰ 5 মাৰ্কস আগৰ কিটা 10 নম্বৰীয়া আছিল এবাৰ 5 নম্বৰ ডিফাইন ট্ৰেড এণ্ড কমাৰ্স হাউ আৰ দে ইন্টাৰৰিলেটেড তাৰছত লিষ্ট এণ্ড ব্ৰিফলি ডিসক্ৰাইব দা ডিফাৰেন্ট টাইপস অফ ট্ৰেড ইয়াত আপোনালোক বিভিন্ন ধৰণৰ বেপাৰ বা ব্যৱসায়ৰ লিখিব দিছে লিষ্ট এখন বনাব দিছে তাৰছত বৰ্ণনা কৰিব দিছে এক্সপ্লেইন দা সিগনিফিকেন্স অফ কমাৰ্স ইন ইকোনমিক ডেভেলপমেন্ট তাৰছত হোৱাট ওয়ার দা মেইন ট্ৰেড ৰুটস ইন এনশিয়েন্ট ইন্ডিয়া এটো আকৌ মই আপোনালোকক 10 নম্বৰস কোৱেশ্চনটো দিছিলো ইয়াত আকৌ 5 নম্বৰস কোৱেশ্চনটো দিছে 5 নম্বৰটো আহিব পাৰে হাউ ডিড ব্ৰিটিছ কলোনিয়েল পলিচিজ ইম্পেক্ট ট্ৰেড ইন প্ৰি ইন্ডিপেন্ডেন্স ইন্ডিয়া আকৌ কৈছো যে 10 নম্বৰৰ প্ৰশ্নটো এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে গতিকে তাতো এইটো দিয়া আছিল আইডেন্টিফাই এণ্ড এক্সপ্লেইন টু মেজৰ ইকোনমিক ৰিফৰ্মছ ইন পোষ্ট ইন্ডিপেন্ডেন্স ইন্ডিয়া দ্যাট ইনফ্লুৱেন্স ট্ৰেড ইয়াত আপোনালোকে লিখিব পাৰে এলপিজিৰ কথাও ইয়াত আপোনালোকে নিশ্চয় বৰ্ণনা কৰিব পাৰিব ডিসক্ৰাইব দা ৰোল অফ প্ৰাইমাৰী সেক্টৰ ইন ইণ্ডিয়ান ইকোনমি প্ৰাথমিক খণ্ডৰ বৃত্তিৰ কথা ইয়াত কোৱা আছে বা প্ৰাথমিক খণ্ডৰ কথা কোৱা আছে ভাৰতীয় অৰ্থনীতিত হোৱাট আৰ দা কি ফিচাৰ্স অফ সেকেন্ডাৰী সেক্টৰ ইন ইণ্ডিয়া তাৰছত ইয়াত আপোনালোক টাৰ্চিয়াৰী সেক্টৰৰ কথা কৈছে তাৰছত ইয়াত আপোনালোকৰ ব্ৰিফলি ডিসকাস interdependence of primary, secondary and tertiary sector in an economy. গতিকে এইটোৱে আকৌ আপোনালোকৰ 5 মাৰ্কছৰ কোৱেশ্চনত অসমীয়াত দিয়া হৈছে আপোনালোকে যদি বিচাৰে স্ক্ৰিনশ্বট নিশ্চয় ল'ব পাৰিব ইয়াৰ পিছত যদি আমি ইউনিট 2 চাব যাও তেতিয়াহলে ইয়াত মই একেলগে অসমীয়া আৰু ইংৰাজী হিন্দী দিছিল ইয়াত আছে ডিসকাস দ্য ডিফাৰেন্স বিটুইন ৰিনিউৱেবল এণ্ড নন ৰিনিউৱেবল ৰিসোৰ্সেস প্ৰভাইড এক্সাম্পলছ এণ্ড ইলাবৰেট অন देयर সিগনিফিকেন্স ইন সাস্টেইনেবল ডেভেলপমেন্ট নৱীকৰণ আৰু অনৱীকৰণযোগ্য সম্পদৰ মাজত পাৰ্থক্যৰ বিষয়ে আলোচনা কৰিব দিছে তাৰছত বহনক্ষম উন্নয়নত ইয়াৰ তাৎপৰ্যৰ বিষয়ে উদাহৰণ বিহতভাৱে উল্লেখ কৰিব দিছে এক্সপ্লেইন দ্য ভেৰিয়াছ টাইপস অফ এগ্ৰিকালচাৰাল ল্যান্ড ইউজ এণ্ড देयर ইম্পৰ্টেন্স how does land use affect agricultural productivity and sustainability কৃষিভূমি ব্যৱহাৰ বিভিন্ন প্ৰকাৰ আৰু ইয়াৰ গুৰুত্বৰ ব্যাখ্যা কৰা ভূমি ব্যৱহাৰৰ কৃষি উৎপাদনশীলতা আৰু বহনক্ষমতা কেনেদৰে প্ৰভাৱিত কৰে 3 নম্বৰ যেটো প্ৰশ্ন আছিল এনালাইজ দা মেজৰ ফুড এণ্ড নন ফুড ক্ৰপছ গ্ৰোন ইন ইণ্ডিয়া ইয়াত আপোনালোকৰ মনত ৰাখিব যেটো নন ফুড ক্ৰপছ আছে এইটো আপোনালোকৰ ক্যাশ ক্ৰপছ বুলি কোৱা হয় ডিসকাস देयर ইকোনমিক ইম্পৰ্টেন্স এণ্ড দা চ্যালেঞ্জেস ফেসড বাই ফাৰ্মাৰ্ছ ইন কাল্টিভেটিং দিস ক্ৰপছ ভাৰতত উৎপাদিত খাদ্য প্ৰধান খাদ্য আৰু অখাদ্য শস্যৰ বিকৰণ কৰা অখাদ্যটো আপোনালোকৰ নগদী শস্য বুলি কোৱা হয় ইয়াৰ অৰ্থনৈতিক গুৰুত্ব আৰু এই শস্যৰ খেতিৰ ক্ষেত্ৰত কৃষকসকলে সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহৰ বিষয়ে আলোচনা কৰা এক্সামিন দা ইম্পৰ্টেন্স অফ এগ্ৰিকালচাৰ ইন ইণ্ডিয়ান ইকোনমি এই প্ৰশ্নটো আপোনালোকৰ বাবে খুব ইম্পৰ্টেন্ট হোৱাট আৰ দা মেজৰ প্ৰস্পেক্টছ এণ্ড চ্যালেঞ্জেস ফেসড বাই দা এগ্ৰিকালচাৰাল সেক্টৰ ইন ইণ্ডিয়া ভাৰতৰ অৰ্থনীতিত কৃষিৰ গুৰুত্বৰ বিষয়ে পৰীক্ষা কৰা বুলি আছে বা ইয়াত আপোনালোকৰ বৰ্ণনা কৰা বুলি আহিব পাৰে পৰীক্ষাত ভাৰতৰ কৃষি খণ্ডই কি প্ৰধান সম্ভাৱনা আৰু প্ৰত্যাহ্বান সন্মুখীন হৈছে discuss the tree and rubber plantation in Assam highlight their economic impact challenges and future prospect ইয়াত আপোনালোকৰ যেটো টি কাল্টিভেশ্যন আছে টি কাল্টিভেশ্যনটো খুব ইম্পৰ্টেন্ট পৰীক্ষাৰ বাবে গতিকে ইয়াত লিখিছে যে অসমৰ চাহ আৰু ৰবৰ বাগিচাৰ বিষয়ে আলোচনা কৰে ইয়াৰ অৰ্থনৈতিক প্ৰভাৱ প্ৰত্যাহ্বান আৰু ভৱিষ্যতৰ সম্ভাৱনাৰ ওপৰত আলোকপাত কৰা describe the current status of forest in Assam why the protection of forestry important and what measures have been taken to conserve forest in Assam অসমৰ বনাঞ্চলৰ বৰ্তমান অৱস্থাৰ বিষয়ে বৰ্ণনা কৰা বনজ সম্পদৰ সুৰক্ষা কিয় গুৰুত্বপূৰ্ণ আৰু অসমৰ বনাঞ্চল সংৰক্ষণৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে critically analyze the
Forest Conservation Act and Compensatory Afforestation Bill. How effective have this legislation been in conservation Indian forest resources? বনসংৰক্ষণ আইন ক্ষতিপূৰকমূলক বনানীকৰণৰ বিধেয়ক সমালোচনাত্মকভাৱে বিশ্লেষণ কৰা। ভাৰতৰ বনজ সম্পদ সংৰক্ষণৰ ক্ষেত্ৰত এই আইনসমূহে কিমান ফলপ্ৰসূ হৈছে? Elaborate on the Forest Right Act and its relevance to indigenous and local communities. How has this act impact forest conservation and the rights of forest dwelling communities? বন অধিকাৰ আইন আৰু শিলঞ্জীয়া আৰু স্থানীয় গোষ্ঠীৰ বাবে ইয়াৰ প্ৰাসংগিকতাৰ বিষয়ে বৃহৎভাৱে ইয়াত কোৱা বুলি আছে বা ইয়াত আপোনালোকে আলোচনা কৰা হ'ব লাগিছিলে। এই আইনখনে বন সংৰক্ষণ আৰু বনবাসী সম্প্ৰদায়ৰ অধিকাৰত কেনে প্ৰভাৱ পেলাইছে? 9 নম্বৰ যেটো প্ৰশ্ন আছে 9 নম্বৰ প্ৰশ্নটো চাব যায় যদি তেতিয়ালে ইয়াত আছে যে discuss the major minerals resources found in India and Assam. How are these resources utilized and what are the environmental implication of mining activities? প্ৰশ্নটো এনেকুৱা হ'ব অসমীয়াত যে ভাৰত আৰু অসমত পোৱা প্ৰধান খনিজ সম্পদৰ বিষয়ে আলোচনা কৰা। এই সম্পদসমূহ কেনেকৈ ব্যৱহাৰ কৰা হয় আৰু খনন কাৰ্যকলাপৰ পৰিৱেশগত প্ৰভাৱ কি? ইয়াতে অনুৰোধ জনাব বিচাৰিছোঁ যদি ভিডিঅ'টো লাইক কৰা নাই এতিয়ালৈকে লাইক কৰিব, যদিহে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব পৰা বিধৰ বুলি ভাবিছে আপোনালোকৰ যিসমূহ বন্ধুবৰ্গ আছে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইয়াৰ পিছত যেটো প্ৰশ্ন আছিল evaluate the role of mineral resources in India's economic development. What are the key challenges faced in the sustainable extraction and use of these resources? ভাৰতৰ অৰ্থনৈতিক বিকাশত খনিজ সম্পদৰ ভূমিকা মূল্যায়ন কৰা। এই সম্পদসমূহৰ বহনক্ষম নিষ্কাশন আৰু ব্যৱহাৰৰ ক্ষেত্ৰত কি মূল প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে? ইয়াৰ পিছত যিসমূহ প্ৰশ্ন আছে প্ৰশ্নসমূহ মই আপোনালোকক কৈ ভিডিঅ'টো দীঘলীয়া কৰিব বিচৰা নাই। মই জাষ্ট আপোনালোকক দেখাই গৈ থাকিম, আপোনালোকে স্ক্ৰীনশ্বট ল'ব। গতিকে এইকেইটা আছিলে ইংলিছত, তাৰপিছত 5 মাৰ্কছৰ বাবে এতিয়া আপোনালোকে ডিসপ্লে দেখিছে অসমীয়া মাধ্যমত প্ৰশ্ন। কিবা বাক্যৰ যেটো গঠন আছে বাক্যৰ গঠনত কিবা ভুল হ'ব পাৰে এইটো অলপ আপোনালোকে নিজে চাই ল'ব। গতিকে এইটো আপোনালোকৰ অসমীয়া প্ৰশ্ন আছিলে। ইয়াৰ পিছত আমি লাগি তৃতীয় যেটো ইউনিট আছে তৃতীয় ইউনিটত আহিছো। এইটো আপোনালোকৰ 10 মাৰ্কছ, তাৰপিছত আপোনালোকৰ 5 মাৰ্কছ। ইয়াত আপোনালোকৰ যেটো এছএমএছ মিডিয়াম আছে এছএমএছ মিডিয়ামত দিয়া হোৱা নাই। গতিকে ইয়াত আপোনালোকে স্ক্ৰীনশ্বট ল'বৰ বাবে নাপাহৰিব, প্ৰশ্নসমূহ লিখিবা। আকৌ এবাৰ জনাইছোঁ যে ইয়াৰ যদি উত্তৰসমূহ লাগে এটা মিনিমাম কষ্টত কুৱেশ্যন এনসাৰ পাব। লগতে ইয়াত থকা কুৱেশ্যনৰ বাহিৰেও বেলেগ কুৱেশ্যনো নিশ্চয় আপোনালোকক প্ৰভাইড কৰা হ'ব। 2 নম্বৰছ 1 নম্বৰছৰ কাৰণেও হয়তো প্ৰশ্ন আপোনালোকক প্ৰভাইড কৰা হ'ব পাৰে। গতিকে আপোনালোকে স্ক্ৰীনশ্বট লৈ গৈ থাকক। ইয়াৰ পিছত 4 নম্বৰ ইউনিট। এই 4 নম্বৰ ইউনিটত এইকেইটা আছিলে লং কুৱেশ্যন, তাৰপিছত এইকেইটা আছিলে আপোনালোকৰ 5 নম্বৰছৰ বাবে কুৱেশ্যন। গতিকে ওকে ইয়াৰ পিছত আপোনালোকে 2 মাৰ্কছৰ কুৱেশ্যন আছিলে, তাত এনসাৰো দিয়া আছে। যি কি নহওক আপোনালোকক মই ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা দিছোঁ। আকৌ এবাৰ কৈছোঁ যে এই যিহেতুকে এতিয়ালৈকে ইয়াৰ পৰীক্ষা অনুষ্ঠিত হোৱা নাই সেয়েহে একজেক্ট কুৱেশ্যন কেইটা কোৱাটো অলপ প্ৰব্লেম হৈছে। ইয়াৰ যি কুৱেশ্যন আছে কুৱেশ্যন মোৰলেছ ইয়াৰ লগত জড়িতই হ'ব। বাক্যৰ গঠন বেলেগ হ'ব পাৰে, শব্দ বেলেগ হ'ব পাৰে। গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হ'লেও উপকৃত কৰিলে। যদি ভাবিলে আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিলে E-PATHSHALA পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক। অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জটিলতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।